কাপড়ত নিখা একেলগে জলিল স্বামী স্ত্রী সিতা। মর্মান্তিক পথ দুর্ঘটনায় জোকাৰি গল সমগ্র চাপৰ অঞ্চল। আগিয়াৰ পুতৰণং ৰাষ্ট্ৰীয় ঘাইপথত প্ৰাণ গল চাপৰৰ পবিত্ৰ পদ্মাৰ আৰু তেখেতৰ পত্নী মল্লিকা পদ্মাৰৰ। এটি পথ দুৰ্ঘটনাত সকলো হেৰাই গল এটি সুখী পৰিয়ালৰ। নিমিষতে পিতৃ মাতৃ হাৰা হল দুই কন্যা, পুত্ৰ শোকত মূৰ্চা গল বৃদ্ধ মাতৃ। এটি পথ দুৰ্ঘটনাই নিমিষতে থান বান কৰিলে এটি পৰিয়ালৰ অলেখ সপোন। বৃদ্ধ মাতৃয়ে এপিনে পুত্ৰ কুঁৱাৰী শোকত মূৰ্চা যোৱাৰ বিপৰীতে পিতৃ মাতৃ হাৰা হল দুই কন্যা। সুখৰ সংসাৰত কুদৃষ্টি পৰাৰ দৰে চাপৰৰ নাগপত্ৰীত বাস কৰা পদ্মাৰ পৰিয়ালত নামি আহিল ঘোৰ অমানিশা। উল্লেখযোগ্য যে ধুবুৰী জিলা চাপৰ থানাৰ অধীনস্থ নাগপত্ৰীৰ বাসিন্দা পবিত্ৰ পদ্মাৰ আৰু তেখেতৰ পত্নী মল্লিকা পদ্মাৰে শুকুৰবাৰে ৰাতিপুৱা 6 বজাত গোৱালপাৰা থানাৰ অধীনস্থ আগিয়াত এক শুকাব পথ দুৰ্ঘটনাত নিহত হোৱাৰ ঘটনাই সমগ্ৰ চাপৰ অঞ্চলত শোকৰ ছাঁ পেলাইছে। অৱসৰপ্ৰাপ্ত শিক্ষক পবিত্ৰ পদ্মাৰে গুৱাহাটীত থকা জ্যেষ্ঠ কন্যাক সাক্ষাৎ কৰিবলৈ তেখেতৰ পত্নী মল্লিকা পদ্মাৰ আৰু সৰু কন্যাক লগত লৈ গৈছিল। কন্যাগৰাকীক সাক্ষাৎ কৰি শুকুৰবাৰে ৰাতিপুৱা ঘৰলৈ উভতি আহোঁতেই আধা বাটতে শুকাব দুৰ্ঘটনাটো সংঘটিত হয়। ML05AA1344 নম্বৰৰ ব্ৰেজা গাড়ীখনেৰে 17 নং ৰাষ্ট্ৰীয় ঘাইপথেৰে আহি থাকোঁতে আগিয়াত চাইকেল আৰোহী এগৰাকীক বচাবলৈ কৈ বিপৰীত দিশৰ পৰা আহি থকা এখন গেছবৰ্তি ট্ৰাকৰ সৈতে সংঘৰ্ষ হয়। ফলত পবিত্ৰ পদ্মাৰ আৰু তেখেতৰ পত্নী মল্লিকা পদ্মাৰ থিতাতে নিহত হয় আৰু আন 3 গৰাকী যাত্ৰীক্ৰমে চালক আটোৱাৰ ৰহমান, অভিবেশ কুমাৰ সিনহা আৰু কন্যা মত্ত গুৰুতৰভাৱে আহত হয়। আজি আবেলি স্বামী স্ত্ৰীৰ নশ্বৰ দেহ চাপৰৰ নিজ বাসভৱনত অনাৰ পিছত এক শোকাকুল পৰিৱেশে বিৰাজ কৰে। এগৰাকী সুশিক্ষকৰ উপৰি খেল ধেমালি, সামাজিক কাম, সংগীত আদিত জড়িত থকাৰ উপৰিও বিজেপিৰ চাপৰৰ এজন সক্ৰিয় সদস্য আছিল পবিত্ৰ পদ্মাৰ। মৃত্যুৰ সময়ত নিজৰ বৃদ্ধ মাতৃ আৰু দুই কন্যাক ইহ সংসাৰত এৰি থৈ যায়। তেখেতৰ মৃত্যু চাপৰৰ বিজেপি টাউন মণ্ডল, চাপৰৰ আছু, আক্ৰাছু, আমচু, গৰিয়ামৰীয়া, দেশী জাতীয় পৰিষদ, দেশী জনগোষ্ঠীয় মঞ্চ, অসম মাল্টিমিডিয়া প্ৰেছ ক্লাবৰ চাপৰৰ গভীৰ শোক প্ৰকাশ কৰে। শুকুৰবাৰৰ নিশা 9 বজাত সংঘটিত হয় এই ঘটনা। বৈদিক নিয়মেৰে চাপৰৰ শ্মশানত পতি পত্নীৰ অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন কৰা হয়। নিউজ ডেস্ক ৰিপৰ্ট, RR News।